জি সময়ত ৰাজ্যত শিক্ষা বিভাগে সংযোজন কৰা শিক্ষা হেতু এপে শিক্ষকসকলক জলাকলা খুৱাইছে সেই সময়তে মেৰাপানীৰ এখন চৰকাৰী খণ্ডৰ বিদ্যালয়ত স্থাপন কৰা ডিজিটেল এটেণ্ডেন্স মনিটৰিং ছিষ্টেমে সৃষ্টি কৰিছে চমক গোলাঘাট পূব শিক্ষা খণ্ডৰ অন্তৰ্গত মেৰাপানী টাউন প্ৰাথমিক বিদ্যালয়ত আৰম্ভ হ'ল ডিজিটেল এটেণ্ডেন্স আৰু মনিটৰিং ব্যৱস্থা ৰাজ্যত চৰকাৰী খণ্ডৰ প্ৰাথমিক বিদ্যালয়ত পোনপ্ৰথমবাৰৰ বাবে সংযোগ হোৱা ডিজিটেল এটেণ্ডেন্সৰ ব্যৱস্থাই সচেতন অভিভাৱকসকলক আনন্দিত কৰি তুলিছে অসমৰ ভিতৰতেই পোনপ্ৰথমবাৰৰ বাবে বিদ্যালয়ত প্ৰধান শিক্ষক সুমন্ত দাস আৰু শিক্ষক হিতেশ দাসৰ সম্পূৰ্ণ ব্যক্তিগত প্ৰচেষ্টাত মেৰাপানী টাউন প্ৰাথমিক বিদ্যালয়ত উন্নত এই ডিজিটেল এটেণ্ডেন্স সংযোগ ঘটালে আমি 2022 চনত এটা অপ্ৰীতিকৰ ঘটনা ঘটিছিল বিদ্যালয়ৰ পৰা ছাত্র গুছি ঘরলে গল কিন্তু ঘর গই নেপালে নেপায় তেও বন্ধু এজনের ঘরলে গল যার পিছত বিচরা বিচরি লাগিলে গোটেই সাতটামান বজালেকে মোর আমার বিদ্যালয় সহকারী শিক্ষক গাঁয়ে গাঁয়ে ঘুরবলগা হয়েছিল মোটরসাইকেল তেতিয়া মই এইটো কথা ভাবিছিলোঁ যে এনেকুৱা যদি সিস্টেম কিবা আছে নেকি যত ঘরপরা ওই বিদ্যালয়ের পৰা ওলাই যাওঁতেই ঘরলে খবর যা আর এই গোটেই খবরটো চিন্তাটো কৰি তেতিয়া মই সেই সময়ত আমার বিদ্যালয়ৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়া মহোদয় মনোজ কুমার বৰুৱা তেখেত মনোজ কুমার বৰুৱা স্যার আছিল বৰুৱা স্যার লগত আলোচনা কৰিলে স্যার এনেকুৱা কিবা ব্যৱস্থা আছে নেকি বোলে আছে খালি অলপ খৰচ হ'ব খৰচখিনি যদি বহন কৰিব পাৰে নিশ্চয় আপোনালোকে কৰিব পাৰিব তেনেকৈ বুলি কোৱাৰ পাছত মোৰ ল'ৰা বৰ্তমান CRCC তেওঁ লগত আলোচনা কৰিলোঁ এইটো স্যারে কৈছে এনেকৈ কৰিব পৰা নাই তেতিয়া সি ক'লে যে পৰা যাব আপুনি খালি পইচাখিনি কেনেকৈ বহন কৰিব তেতিয়া প্ৰথম বছৰ 60,000 পইচা হ'ব বুলি ভাবিছিলোঁ কিন্তু কালক্ৰমত গৈ এটা এটাকৈ ইটো পাছত সিটো কৰোঁতে প্ৰায় 1,20,000 পইচাৰ প্ৰয়োজন হৈ গ'লগৈ এই চিষ্টেমটোৰ পৰা এটাই ডাঙৰ কথা হ'ল যে আজি তাৰিখৰ পৰা মই 2022 চনতে ভবা যিটো কথা আছিল ছাত্ৰ ছাত্ৰী সোমাওঁতে এটা খবৰ মাক দেউতাকলৈ যোৱা আৰু স্কুলৰ পৰা ওলাই ঘৰলৈ যোৱাৰ পাছত মাক দেউতাকলৈ এটা খবৰ যোৱা এই সিস্টেমটো যদি আমি কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমি উপকৃত হ'ম আৰু সেই তেনেকুৱা সমস্যাৰ পৰা আমি হাত সাৰিব পাৰিম এই বুলি ভাবিয়ে এইটো মই মনতে সংকল্প লৈছিলোঁ ই এটা মোৰ নিজা মনৰ সপোন আৰু এই সপোনটোক বাস্তৱ ৰূপ দিয়াৰ ক্ষেত্ৰত মনোজ কুমাৰ বৰুৱা আৰু মোৰ ল'ৰা হিতেশ দাস তেওঁলোক দুয়োজনৰে অশেষ অৱদান আছে তেওঁলোকে যদি এইখিনি মোক সহায় সাৰথি নকৰিলেহেঁতেন তেতিয়াহ'লে মই এইখিনিত কেতিয়াও সফলতা অৰ্জন কৰিব নোৱাৰোঁ গতিকে মই এই চেগতে আজি তাৰিখৰ পৰা এটা নতুন মাইলৰ খুঁটি হৈছে বুলি ভাবিছোঁ মই এই বিদ্যালয়ৰ প্ৰধান হিচাপে অহা 24 জুলাইত ওলাই যাব লাগিব আৰু ওলাই যোৱাৰ সময়ত যাতে মই এটা ভাল বস্তু দি যাম বুলি পেলাই মোৰ মনৰ যি সপোন এই সপোনটো আজি বাস্তৱ ৰূপ পোৱাৰ ক্ষেত্ৰত মোৰ আনন্দৰ লোটক বাগৰিছে মই এই ক্ষেত্ৰত মই মোৰ সহকাৰী শিক্ষক শিক্ষয়িত্ৰীসকল আৰু সেই সময়ৰ যিখন বিদ্যালয় পৰিচালনা কমিটি আছিল তেখেতলোকে 32,000 পইচা দিছে মোক আৰু তেখেতলোকে সেই 32,000 পইচা মোৰ সম্বল হিচাপে লৈ মই বাকীখিনি পইচা মোৰ নিজাববীয়াকৈ এই ব্যৱস্থাৰ জৰিয়তে মাত্ৰ 15 মিনিট সময়ৰ ভিতৰতেই 500+ ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য লাভ কৰিব পৰা যাব ইয়াৰ উপৰিও বিদ্যালয়ত প্ৰৱেশ আৰু ছুটীৰ পাছত অভিভাৱকসকলে নিজৰ সন্তানটিৰ উপস্থিতিৰ সবিশেষ মোবাইলযোগে লাভ কৰিব পাৰিব মঙলবাৰে এই অনুষ্ঠানটিৰ শুভাৰম্ভ কৰে গোলাঘাট জিলাৰ বিদ্যালয়সমূহৰ উপ পৰিদৰ্শক মনোজ কুমাৰ বৰুৱাই এই কথাটো ক'বলৈ গ'লে অলপ বিদ্যালয়খনৰ পূৰ্বৰ কথাখিনি ক'ব লাগিব যে এইখন বিদ্যালয় মেৰাপানী টাউন প্ৰাথমিক বিদ্যালয়ত 2011 চনৰ পৰা 2023 চনৰ জুলাই মাহলৈকে অকল 4 জন শিক্ষকে ইয়াত কৰ্মৰত হৈ আছিল যাৰ কাৰণে ইয়াত বিদ্যালয়খনত 500 ষ্টুডেণ্ট আছে 4 জন শিক্ষকে বিদ্যালয়খন মেনেজ কৰাটো বহুত সমস্যাৰ সৃষ্টি হৈছিলে যাৰ কাৰণে এনেকুৱা এটা আমাক অল্টাৰনেটিভ লাগিছিলে যিটো অল্টাৰনেটিভে আমাক ৰাতিপুৱাৰ সময়তে যিটো আমাৰ এটেণ্ডেঞ্চৰ সময় হয় প্ৰায় আমাৰ 2 ঘণ্টামান সময় 4 জন টিচাৰে এটেণ্ডেঞ্চ লওঁতে গুচি গৈছিল কাৰণ 500 ষ্টুডেণ্ট হয় সেইটো কাৰণে আমি 2022 চনৰ জানুৱাৰী মাহৰ পৰা আমি
এটা মধ্যপ্রদেশের একটা কোম্পানি আছে সিমসন টেক প্রাইভেট লিমিটেড, তেওঁলোকৰ লগত আমি এটা কথা পাতিলোঁ যে আমাক কেনেকুৱা ধৰণৰ এটা সিস্টেম লাগে, তেওঁলোকক ডেভেলপ কৰিব পাৰিব নেকি সুধিলোঁ, আৰু ময়ো নিজেও অলপ সফটৱেৰখিনি অলপ কোডিং কোডিংবিলাক অলপ জানো। তো গতিকে তেওঁলোকৰ লগত পাতিলোঁ যে এই বস্তুটো এনেকৈ কৰিলে ভাল হ'ব নেকি, লেংগুৱেজ কি ইউজ কৰিব, পি এইচ পি কৰিব নে লাৰাভেল ইউজ কৰিব, কেনেকুৱা কৰিব, সেই গোটেই বস্তুখিনি তেওঁলোকৰ লগত আমি ডিছকাছ কৰি তেওঁলোকৰ লগত আলোচনা কৰি এটা আমি ছিষ্টেম ছফ্টৱেৰ এটা ডেভেলপ কৰিছিলোঁ। আৰু এই ছফ্টৱেৰটোৰ ক্ষেত্ৰত কি হয় যে ল'ৰাটো বা ছোৱালীজনী যদি বিদ্যালয়খনলৈ আহে, অহাৰ লগে লগে তেওঁলোকে কাৰ্ডখন ডিভাইচটো শ্ব' কৰিব, লগালগে আমাৰ এটা এটেণ্ডেঞ্চ আমাৰ ইয়াত আমাৰ ছাৰ্ভাৰত আহিব, আৰু সেই এটেণ্ডেঞ্চটো আমাৰ 500 ষ্টুডেণ্ট আমাৰ এটেণ্ডেঞ্চ ল'বলৈ কাৰণে মাত্ৰ আমাক 15 মিনিট সময় বা 12-15 মিনিট সময় আমাক প্ৰয়োজন হয়। আৰু কিন্তু পৰৱৰ্তী সময়ত কি হ'ল, আমাৰ শিক্ষা বিভাগৰ তৰফৰ পৰা শিক্ষা সেতু আহিলে, আৰু সেইটো যথেষ্ট ভাল এটা ছফ্টৱেৰ হয়। কিন্তু আমাৰ এই যিহেতু পদক্ষেপটো 2022 চনৰ আছিলে, এইটো নক'লে নহ'ব। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ মেৰাপানী।